লক্ষ্য 2024ৰ লোকসভা নিৰ্বাচন বিৰোধীৰ ঐক্যবদ্ধ যুঁজ নীতিশ তেজস্বীক লৈ ৰাহুলৰ ঐতিহাসিক পদক্ষেপ জিনে কহা নীতিশ জিনে কহা কি অপোজিশন কো এক কৰনে মে এক বহুত ঐতিহাসিক কদম লিয়া গয়া হ্যায় আপনে সবাল পুছা कितने ऑपोजिशन पार्टीज को इकट्ठा करना है। देखिए, ये एक प्रोसेस है और ऑपोजिशन का जो देश के लिए विजन है उसको हम डेवलप करेंगे। ए बार विरोधी ऐक्य शक्तिशाली करार एक नतून प्रचेष्टा লক্ষ্য 2024ৰ লোকসভা নিৰ্বাচন নীতিশ কুমাৰ তেজস্বী যাদৱ আৰু ৰাহুল গান্ধীয়ে ললে এক ঐতিহাসিক পদক্ষেপ কি পদক্ষেপ এই সম্পৰ্কে আমাক সবিশেষ তথ্য জনাব আমাৰ সাংবাদিক অঞ্জুমান ভট্টাচাৰ্য হয় অঞ্জুমান হয় সুস্মিতা আচলতে ভাৰতবৰ্ষৰ ইতিহাসত ৰাজনৈতিক ইতিহাসত কংগ্ৰেছৰ দি একদলীয় শাসনে একদলীয় শাসন ব্যৱস্থাক পতন ঘটাই যেতিয়া কেন্দ্ৰত জনতা দলৰ চৰকাৰ হৈছিল তাৰ পৰৱৰ্তী সময়ৰে পৰা আমি ভাৰতবৰ্ষৰ ৰাজনৈতিক মিত্ৰজোঁটৰ চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে বুলি জানিব পাৰোঁ শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে বিহাৰৰ উপ মুখ্যমন্ত্ৰী তেজস্বী যাদৱ আৰু মুখ্যমন্ত্ৰী নীতিশ কুমাৰে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গে আৰু কংগ্ৰেছ নেতা ৰাহুল গান্ধীক দিল্লীত লগ কৰিছে শেহতীয়াকৈ তেওঁলোকে নিজৰ এই লগ কৰাৰ ঘটনাটোক ৰাজনৈতিক মহলে যে ভৱিষ্যত সময়ত এওঁলোকৰ মিত্ৰজোঁট 2024ৰ লোকসভা নিৰ্বাচনত হ'বলৈ গৈ আছে এই কথাকে প্ৰমাণ কৰে আমি এটা কথা উল্লেখ কৰিব লাগিব যে শেহতীয়াকৈ লালু প্ৰসাদ যাদৱৰ বিৰুদ্ধে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট আৰু চি বি আইয়ে যি গোচৰ চাকৰিৰ গোচৰ তৰিছে সেই ক্ষেত্ৰত ভাষ্য প্ৰদান কৰিবৰ বাবে তেজস্বী যাদৱ দিল্লীত উপস্থিত হৈছিল তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে কংগ্ৰেছৰ নেতা মল্লিকাৰ্জুন খৰ্গে ৰাহুল গান্ধী তেজস্বী যাদৱ নীতিশ কুমাৰ আৰু জনতা দল ইউনাইটেড অৰ্থাৎ জে ডি ইউৰ নেতা লাললান সিঙে দিল্লীত এখন বৈঠকত মিলিত হয় ইয়াৰ পৰা আমি এটা কথা জানিব পাৰোঁ যে বৰ্তমান সময়ত 2024ত বিজেপিৰ যি অপ্ৰতিৰোধ জয় আমি বিগত দুটা লোকসভা নিৰ্বাচনত ভাৰতবৰ্ষত দেখিবলৈ পাইছোঁ ইতিমধ্যে অসমলৈ আহি গৃহমন্ত্ৰী অমিত শ্বাহে দাবী কৰিছে যে ভাৰতবৰ্ষত তেওঁলোকে 300খনতকৈ অধিক আসন লোকসভাত লাভ কৰিব ঠিক তেনে প্ৰেক্ষাপটত নীতিশ কুমাৰ আৰু অন্যান্য বিৰোধী দলৰ নেতাসমূহে একগোটভাৱে আমি যদি বিহাৰৰ ৰাজ্য চৰকাৰখনলৈ চাওঁ তেন্তে আমি দেখিবলৈ পাম যে তাত বামপন্থী দলসমূহ জে ডি ইউ কংগ্ৰেছ সকলোসমূহ দল মিত্ৰজোঁটৰ চৰকাৰ বৰ্তমান সময়ত বিহাৰত আছে ঠিক একেদৰে শেহতীয়াকৈ আমি অলপ দিনৰ আগত দেখিবলৈ পাইছিলোঁ যেতিয়া ফেব্ৰুৱাৰী মাহত নীতিশ কুমাৰ দিল্লীলৈ আহিছিল সেইটো সময়ত সীতাৰাম য়েচুৰী অৰবিন্দ কেজৰিৱাল আদিৰ দৰে নেতাক লগ কৰিছিল যিসকল নেতা বৰ্তমান সময়ত আম আদমী পাৰ্টী আৰু বামপন্থী দল কমিউনিষ্ট পাৰ্টী অফ ইণ্ডিয়া অৰ্থাৎ চি পি আই এমৰ তেওঁলোক নেতা আছিল ইয়াৰ পৰা আমি এটা কথা জানিব পাৰোঁ যে বৰ্তমান সময়ত নীতিশ কুমাৰে দাবী কৰিছে যে তেওঁলোকে অহা বছৰ হ'বলগীয়া লোকসভা নিৰ্বাচনত 100খনতকৈও কম আসনহে বিৰোধীক দিবলৈ সক্ষম হ'ব অৰ্থাৎ তেওঁলোকে বিজেপিয়ে 100তকৈ তলত আসন পাব বুলি দাবী কৰিছে বৰ্তমান সময়ত এই যি উত্তৰ বলয়ত নতুন ৰাজনৈতিক ধুমুহাৰ আৰম্ভণি কালি নীতিশ কুমাৰ তেজস্বী যাদৱ লালন সিং মল্লিকাৰ্জুন খৰ্গে আৰু ৰাহুল গান্ধী লগ হোৱাৰ পিছত এটা নতুন পৰিৱেশৰ সৃষ্টি হৈছে ই ভৱিষ্যত সময়ত কোন দিশে গতি কৰে আৰু ভাৰতবৰ্ষৰ ৰাজনীতিত মিত্ৰজোঁটৰ চৰকাৰ 2024ত দেখিবলৈ পোৱা যাব নেকি পুনৰবাৰ সেই কথাটোৱে কিন্তু বৰ্তমান সময়ত ৰাজনৈতিক বিশ্লেষক মহলত যথেষ্ট সচেতনতা আৰু আলোচনাৰ বিষয় হিচাপে চিহ্নিত হৈছে হয় সুস্মিতা হয় ধন্যবাদ জনাইছোঁ অঞ্জুমান আৰু নীতিশ কুমাৰ মল্লিকাৰ্জুন খাৰ্গে তেজস্বী যাদৱ আৰু ৰাহুল গান্ধী যি এক পদক্ষেপ লৈছে এই পদক্ষেপে কিমান দূৰ গতি কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল